নমস্কার। সুদীর্ঘ ৩৯টা বছর অতিক্রমী আঞ্চলিকতাবাদৰ ধ্বজাবাহক অসম গণ পৰিষদ দলে আজি ৪০ বছৰ ভৰিলে। ৪০ বছৰ দুৱাৰদলিত উপনীত হোৱাৰ মুহূৰ্তত আমি দলৰ প্ৰতিগৰাকী সদস্যলৈ ঐতিহাসিক ছবছৰীয়া অসম আন্দোলনত প্ৰাণাহুতি দিয়া মহান বীৰ শ্বহীদসকলক শ্ৰদ্ধাৰে স্মৰণ কৰিছো, আমাৰ ভক্তিপূৰ্বক সেৱা জনাইছো যিসকল অসম আন্দোলনত বিভিন্ন ধৰণে নিৰ্যাতিত হৈছিল। অসম গণ পৰিষদৰ প্ৰতিজন সদস্যৰ বাবে পাৰ হৈ যোৱা এই ৩৯টা বছৰ আঞ্চলিকতাবাদী দৰ্শনৰ বছৰ, জাতিটোৰ স্বাৰ্থক সুৰক্ষিত কৰি ৰখাৰ বাবে অংগীকাৰবদ্ধ হৈ থকাৰ বছৰ, অসমৰ সংগ্ৰামী জনতাৰ আশা ভৰসা আস্থাৰ বছৰ। আৰু সেয়েহে দলৰ ৪০ সংখ্যক প্ৰতিষ্ঠা দিৱসত অসম গণ পৰিষদ দলৰ পতাকাখনৰ তলত থিয় হৈ আমি আকৌ এবাৰ অসমৰ জাতীয় জীৱনক, অসমৰ জাতীয়তাবাদক শক্তিশালী কৰি তোলাৰ বাবে অংগীকাৰবদ্ধ হৈছো। বিগত ৩৯টা বছৰত দলটোৰ উত্থান আৰু প্ৰসাৰৰ হকে নিষ্ঠাৰে কাম কৰা প্ৰত্যেকজন ব্যক্তি তথা শুভাকাংক্ষীকেই আমি কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছো। আমি দৃঢ়তাৰে কব পৰা হৈছো যে আজিৰ তাৰিখত অগপ দলৰ সাংগঠনিক শক্তি বহুখিনি শক্তিশালী হৈছে। জাতি ধৰ্ম ভাষা বৰ্ণ নিৰ্বিশেষে অসমক ভাল পোৱা ৰাইজৰ আঞ্চলিকতাবাদ বা জাতীয়তাবাদৰ প্ৰতি আগ্ৰহ যথেষ্ট বৃদ্ধি পাইছে। অগপ দলৰ প্ৰগতিশীল জাতীয়তাবাদী দৰ্শনেই ৰাইজৰ আস্থা বৃদ্ধিৰ মূল কাৰক। অসম গণ পৰিষদ দলৰ পতাকাখন দলটোৰ সকলো সদস্যৰ বাবে এক সঞ্জীৱনী শক্তি। পতাকাখনৰ ৰঙা ৰংটোৱে সংগ্ৰাম আৰু পৰিৱৰ্তনক সূচাইছে। মাজৰ শুভ্ৰ ৰঙৰ অৰ্থ হল নিকা সামাজিক জীৱনৰ বাবে দায়বদ্ধতা আৰু শান্তি। আনহাতে নীলা ৰঙত নিহিত হৈ আছে সংগ্ৰামৰ বুনিয়াদ, পাহাৰ ভৈয়ামৰ সকলো জনগোষ্ঠীৰ মাজত একতা, শক্তি আৰু সমৃদ্ধি। মাজৰ শুভ্ৰ অংশত থকা হাতীৰ ছবিৰ অৰ্থ হল গণ ঐক্য, কৰ্তব্যনিষ্ঠা, স্থিৰতা, দূৰদৃষ্টি আৰু দুৰ্ধৰ্মনীয় শক্তি। আহক, অগপ দলৰ ৪০ সংখ্যক প্ৰতিষ্ঠা দিৱসত দলটোৰ এই জাকত জিলিকা পতাকাখনৰ তলত থিয় হৈ আকৌ এবাৰ আমি সংকল্পবদ্ধ হওঁ অনাগত দিনবোৰতো ৰাজ্যখনত আঞ্চলিকতাবাদৰ এই বিজয় ধ্বজা সগৌৰৱে উৰুৱাই আমি ন উদ্যমেৰে আৰু ন সংকল্পেৰে দৃঢ়তাৰে আগবাঢ়ি যাম। ধন্যবাদ। জয় অসম। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।